দেৰগাঁও আৰক্ষীয়ে দেওবাৰে গোপন সূত্ৰৰ পম খেদি দেৰগাঁৱৰ কেইবাটাও স্থানত হঠাতে অভিযান চলাই তিনিটাকৈ চুৰি মোবাইল হেণ্ডছেট উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ইয়াৰে এটা হেণ্ডছেটৰ গৰাকী মেৰাপানীৰ লক্ষীবাৰী অঞ্চলৰ দেৱাশীষ বৰাক দেওবাৰে সন্ধিয়াই গতাই দিয়ে। ঢেকীয়াখোৱা নামঘৰৰ পৰাই চুৰি হোৱা এই মোবাইলটো সুদীৰ্ঘ দিনৰ পাছত ঘূৰাই পাই উৎফুল্লিত হৈ পৰে যুৱকজন। আনহাতে এই অভিযান চলোৱা দেৰগাঁও আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নৰেন্দ্ৰনাথ বাৰিক আৰু উপ পৰিদৰ্শক মাজিদুল ইছলামক বিশেষভাৱে ধন্যবাদ জনায় যুৱকজনে। হয়, মোৰ ঢেকীয়াখোৱা বৰনামঘৰত হেৰাইছিলে ভাদ মাহত, লাষ্ট চানডেত হেৰাইছিলে। মোৰ মাইকী মানুহৰ হাতৰ পৰা মানে লৈ গৈছিলে চাকি জ্বলাওঁতে। আৰু এতিয়া আমাৰ দেৰগাঁও আৰক্ষী থানাই মানে মোবাইলটো এতিয়া জব্দ কৰিলে। আৰু দেৰগাঁও আৰক্ষী থানালৈ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনাইছোঁ। আৰু আগলৈও যাতে এনেকৈ আগবাঢ়ি যাওক, এনেকুৱাখিনি কাম কৰি যাওক, মোৰ ফালৰ পৰা সেইখিনিয়ে কামনা কৰিছোঁ। পাই পেলাই এতিয়াতো বহুত ভাল লাগিছে, হেৰাই যোৱা বস্তু এটা আকৌ ঘূৰাই পাইছোঁ ন। সেইটো কষ্ট পইচা কিনা চাগে, এইটো বহুত কষ্ট, আমিতো হাজিৰা কৰা মানুহ ন। নিউজ ডেস্ক ৰিপৰ্ট AWN 24 নিউজ।